আপোনালোকে বহুতে কমেণ্ট কৰি কৈ আছিলে যে এ ডি আই ৰি এডিচনেল লিষ্ট আৰু নোলাই, যিহেতু জুলাইতে ওলোৱা কথা আছিল, এতিয়া সোমালেহি আগষ্ট আৰু এতিয়ালৈকে কোনো ধৰণৰ একো আপডেটে নাই এ ডি আই ৰি এডিচনেল লিষ্টৰ ওপৰত। চ' আজিৰ ভিডিঅ'টোত ক'বলৈ গৈ আছোঁ আপোনালোকক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এ ডি আই ৰি এডিচনেল লিষ্টৰ বিষয়ে কি ক'লে, যোৱাকালি তেওঁ কি ক'লে, এ ডি আই ৰি এডিচনেল লিষ্ট কেতিয়া ওলাব বুলি ক'লে। তো এই আজিৰ ভিডিঅ'টোত সকলোখিনি কথা ভালদৰে আলোচনা কৰিম, যিহেতু মই আপোনালোকক কৈ আছিলোঁ যে এ ডি আই ৰি এডিচনেল লিষ্ট ওলাব, হয়তো দুই এদিন দেৰি হৈছে, কিন্তু আপোনালোকে বহুতে কমেণ্ট কৰি কৈ আছে যে ছেপ্টেম্বৰত যিহেতু নতুনকৈ বিজ্ঞাপন ওলাব তাৰ লগতে সেইখিনি এড হ'ব। তো তেনেকুৱা ধৰণে তেনেকৈ কৈ আছিলে, কিন্তু মই কৈছিলোঁ যে এ ডি আই ৰি এডিচনেল লিষ্ট ওলাব, কিন্তু অৱশেষত তেওঁ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে যোৱাকালি কি ক'লে সংবাদ মাধ্যমৰ আগত, আপোনালোকক সকলোখিনি কথা ভালদৰে ক'ম। আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ। এইখিনিতে অনুৰোধ এটা জনাম আপোনালোকে, চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। হয়, জুলাই প্ৰথম সপ্তাহতে পুনে ওলোৱা কথা আছিল এ ডি আই ৰি এডিচনেল লিষ্ট, তাৰপিছত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ক'লে যে 10-15 দিনৰ পিছত ওলাব, তেনেদৰে ঠিক মানে জুলাই শেষৰ কথা কৈছিলে, জুলাই শেষতো নোলালে, এতিয়া আগষ্ট পালেহি। তো আপোনালোকে এতিয়া গম পায় যে এ ডি আই ৰি পি ডাব্লিউ কেণ্ডিডেটসকলৰ যিসকলৰ মানে হেৰি হৈ আছিলে তেওঁলোকৰ কি হৈছে মেডিকেল, সেইখিনি তেনেদৰে আকৌ পুনৰ কৰা হৈছে। তো তেনেক্ষেত্ৰত কি হৈছে, এ ডি আই ৰি এডিচনেল লিষ্টখন যেতিয়া ওলাব বুলি কৈছিলে তেনেক্ষেত্ৰত ওলোৱাগৈ নহ'ল জুলাই শেষত। তো এতিয়া কি হ'ল, যিহেতু আপোনালোকে গমেই পায়, মই আগৰ ভিডিঅ'টোতো কৈছিলোঁ যে আপোনালোকৰ এ ডি আই ৰি এডিচনেল লিষ্ট ওলোৱাৰ সম্পৰ্কত, অৰ্থাৎ আপোনালোকৰ সেইখিনি কেবিনেটত এপ্ৰুভ হৈ গ'ল, আপোনালোকৰ সেইখিনি আপোনালোকৰ গৃহীত হৈ গ'ল। গৃহীত হৈ গ'ল যিহেতু আপোনালোকে চিন্তাৰ বিষয়ে কোনো কাৰণ নাই, আপোনালোকৰ সেইখিনি এডিচনেল লিষ্টখন ওলাব বুলি মই ঠিক তেনেদৰে কৈছিলোঁ। হয়, আপোনালোকৰ যোৱাকালি সেই বিষয়ত মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত সুধিছিলে, তেওঁ ক'লে যে এ ডি আই ৰি এডিচনেল লিষ্ট 10-15 দিনৰ ভিতৰত আপোনালোকৰ সেইখিনি ওলাই যাব বুলি ঠিক তেনেদৰে ক'লে। অৰ্থাৎ আপোনালোকে এটা বুজিব পাৰিব যে আপোনালোকৰ পি ডাব্লিউ কেণ্ডিডেটসকলৰ সেইখিনি লগ লগাই মুঠৰ ওপৰত তেওঁ কৈছিল যে আৰু 10-15 দিনৰ ভিতৰত প্ৰায় 1000 সেইখিনি যি এ ডি আই ৰি এডিচনেল লিষ্টৰ কথা কৈছিলে সেইখিনি 10-15 দিনৰ ভিতৰত ওলাই যাব। তো তেনেক্ষেত্ৰৰ পৰা আমি যদি চাওঁ, তেনেহ'লে 10-15 দিন যদি আকৌ চাওঁ, তেনেহ'লে আপোনালোকৰ এই আগষ্টৰ মানে ধৰি লওক আপোনালোক 20-25 মানত আপোনালোকৰ ওলাই যোৱাটো খাটাং, আপোনালোকে নিশ্চিন্ত থাকক। মুঠৰ ওপৰত আপোনালোকৰ এ ডি আই ৰি এডিচনেল লিষ্ট ওলাব, আপোনালোকে নিশ্চিন্ত থাকক সেইখিনি। বাকীখিনি যিখিনি কথা, এইখিনি কোনো কথা নাই, এ ডি আই ৰি এডিচনেল লিষ্টখিনি ওলাবই। আপোনালোকে আগন্তুক দিনত যি ছেপ্টেম্বৰত আকৌ নতুনকৈ 22,000 পদৰ তেনেকৈ বিজ্ঞাপন দিম বুলি কৈছে, যোৱাকালি যদি আপোনালোকে বোকাখাটত এখন সভা হৈছিলে, তো আপোনালোকে সেই তাত যদি চাইছিলে, তেনেদৰে কৈছিলে নতুনকৈ প্ৰায় 22,000 নিযুক্তি দিয়া হ'ব বুলি, বিজ্ঞাপন ওলাব বুলি। তো তাৰ বাবে আপোনালোকে প্ৰস্তুতি চলাই থাকক, যিহেতু এডিচনেল লিষ্ট ওলাব বুলি কৈছে ওলাবই, যদি ভাল হৈছিলে আপোনালোকৰ নাম আহিব কোনো কথা নাই। তো আগন্তুক যিসমূহ পৰীক্ষা আহি আছে তাৰ বাবে প্ৰস্তুতি চলাওক, আপোনালোকৰ নিশ্চয় ভাল হ'ব, ভবামতে এটা ভাল ফলাফল পাব আপোনালোকে শেষত। তো কথা হ'ল, আপোনালোকৰ এ ডি আই ৰি এডিচনেল লিষ্ট ওলাবই, আপোনালোকে চিন্তা কোনো বিষয় নাই, মুঠৰ ওপৰত আপোনালোকে সেই বিষয়টোৰ ওপৰত চিন্তা কৰি নাথাকিব।